যৌৱন উতলা বহাগ এতিয়া নঙলা মুখত কপৌ পাহে মনে মনে হাঁহিছে। কুলিৰ মাতত জেতুকা জোপাই মেলি দিছে দুহাত। সেউজীয়াৰ মাজত সাঁচি ৰাখিছে হৃদয়ত চেকুৰ বন্ধা একাজলি ৰঙা তেজ। মোৰ দুহাততো বোলাই লওঁ খন্তেকৰ সেউজীয়াই দি যোৱা এসোটা ৰঙা তেজ। আইতাই ক'ব, বা তোৰ হাততচোন বহুত ৰং লাগিছে, তোক কিন্তু জোঁৱায়ে বহুত মৰম কৰিব। তেতিয়া লাজৰ হাঁহি এটা মোৰ ওঠতো বিৰিঙিব। বৰ কষ্ট হ'ব জানো সেই কৃত্ৰিম হাঁহিটো মাৰিবলৈ। আইতাৰ দৰে মইতো নজনা নহয় যে সেয়া প্ৰেমৰ ৰঙা ৰং নহয়। সেয়া যে মোৰ হৃদয়ৰ চকুলো মুক্ত বিহংগী হৈ তোৰ প্ৰেমৰ আকাশত সেউজীয়াৰ সন্ধান কৰিছোঁ। মইতো নাজানো সেউজীয়াবোৰ যে ইমান খন্তেকীয়া। গাৰ সেউজীয়াবোৰ এতিয়া ক'লা। বসন্তৰ জোনাকত মইচোন এতিয়া আউসীৰহে সপোন দেখোঁ। তোক যে কৈছিলোঁ মোৰ ডাঙৰ পুতলাটোৰ কথা, তাৰ মিঠা গোলপীয়া ৰংটোচোন এতিয়া লেতেৰা হ'বলৈ ধৰিছে। বহাগৰ পানীত তাক ধুই দিম জানো, যদিওবা সি পুনৰ গোলপীয়া হয়। মাজ নিশা খিৰিকীখনেদি জোনাকী পৰুৱাৰ সতে কথা পাতোঁ। সিহঁতেও এতিয়া মোক লগ নিদিয়া হৈছে। তই ক'লি নেকি বাৰু মই বহুত বেয়া, মোক ভাল পোৱাটো ভুল বুলি? নহ'লেনো সিহঁতে কিয় মোক অকণি পোহৰে চুমা নাযাচে? একো নাই দে, এইবাৰ বহাগত মই নাচনি নহওঁ। খোপাৰ তগৰ মোৰ সিঁচেও। তগৰ পাহিও মোক উপহাস কৰিছে নেকি বাৰু? কৰিলেও আপত্তি নাই, মইতো কাৰো সপোন কাৰেঙৰ ৰাজকুঁৱৰী নহয়। মই এজনী বনিতা, উপহাসেই মোৰ প্ৰাপ্য, মাথো উপহাস।